নাই লোৱা। দুৰ্গত্ৰী নাখিনী মা দুৰ্গাৰ পূজা অৰ্চনা সমগ্ৰ ভাৰতবৰ্ষৰ এক পৰম্পৰাগত এটা উৎসৱ আৰু এই উৎসৱৰ বতৰত সকলোৱে আধ্যাত্মিকভাৱে ভক্তিভাৱেৰে শক্তিৰ অধিষ্ঠাত্ৰী দেৱী মা দুৰ্গাৰ চৰণত সেৱা লৈছে, নিজৰ জীৱনৰ লগতে সমাজখনো যাতে সুখলৈ থাকে আৰু আমিও ৰাইজৰ সেৱক হিচাপে ৰাইজৰ সুখে দুখে আনন্দই বিষাদে প্ৰত্যেক মুহূৰ্তত থাকিবৰ কাৰণে যত্ন কৰোঁ আৰু সেয়েহে আমাৰ সমষ্টিটো বিভিন্ন স্থানত ৰাইজে অতি উলহ মালহেৰে এই দুৰ্গা পূজা আয়োজন আৰু পালন কৰিছে, সেইকাৰণে প্ৰত্যেককে এষাৰ মাত দিবৰ কাৰণে আহিছোঁ। আৰু এইবাৰ প্ৰত্যেকখন পূজা মণ্ডপলৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই 10,000 টকা আগবঢ়াইছে অনুষ্ঠানটো যাতে সুকলমে আয়োজন কৰাত সহায় হয় কিঞ্চিত, আৰু সেই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অনুদানসমূহো আমি পূজা সমিতিসমূহৰ হাতত অৰ্পণ কৰিছোঁ। আৰু লগতে আমাৰ সমষ্টিৰ কেইবাটাও গুৰুত্বপূৰ্ণ কামো আজি সন্ধিয়াবেলিকা কৰিলোঁ। আমাৰ সমষ্টিৰ সৰু দুখন ব্যৱসায়িক কেন্দ্ৰ ৰাজগড় টিংখাং, যাতে ব্যৱসায়ী কেন্দ্ৰস্থলসমূহ পোহৰেৰে উজ্বলি থাকে তাৰ প্ৰতি লক্ষ্য ৰাখি ক্ৰেতা বিক্ৰেতা তথা সেই ব্যৱসায়িক অঞ্চলটো যাতে সুন্দৰ এটা বাতাৱৰণ গঢ় দিব পৰা যায় তাৰ কাৰণে উচ্চ ক্ষমতা সম্পন্ন কেইবাটাও বিজুলী চাকি আমি ব্যৱস্থা কৰিছিলোঁ। আমাৰ ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ ডিপাৰ্টমেণ্টৰ এটা প্ৰতিষ্ঠান DNPL দুলিয়াজান নুমলীগড় পাইপলাইন লিমিটেড, তেওঁলোকৰ CSR পুঁজিৰে আমি 5টা উচ্চ ক্ষমতা সম্পন্ন বিজুলী চাকি আজি শুভ উদ্বোধন কৰা হ'ল। মই ভাবোঁ এই পোহৰৰে সকলোৰে মনবিলাক আৰু অধিক উজ্জীৱিত কৰি তুলিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।